হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। যোৱাকালি যিসকলে মোৰ ভিডিঅ'টো চাইছিলে তেখেতসকলে গম পাব যে মই যোৱাকালি কৰোণা ভেকচিন ল'বলৈ গৈছিলোঁ। যোৱাকালি মই ল'লোঁ, মোৰ লগত মোৰ ভণ্টি লৈছে আৰু মোৰ দুজন লগৰ, আমি চাৰিজন গৈছিলোঁ, একেলগে আমি ভেকচিন ল'লোঁ। বহুতে কৈছিলে যে ভেকচিন লোৱাৰ পিছত মানুহৰ জ্বৰ হয়, মাথা বিষ হয়, কিবা কিবি হয় বুলি কৈছিলে। বাট যোৱাকালি মই ল'লোঁ, মোৰ গা বিষ হোৱা নাই, মাথা বিষ হোৱা নাই, জ্বৰ উঠা নাই, একোৱে হোৱা নাই। চ' আপোনালোকে বিন্দাছ যাব পাৰে আৰু আপোনালোকে কৰোণা ভেকচিন ল'ব পাৰে। বিন্দাছ যাওক, ভেকচিন লওক, আৰু কৰোণাক আমি কেনেকৈ প্ৰতিৰোধ কৰিব পাৰোঁ, এনেকৈ আমি প্ৰতিৰোধ কৰিব পাৰোঁ। আৰু চান্সেছ থাকে ইনজেকশ্যন লোৱাৰ পিছতো চান্সেছ থাকে যে আপোনাৰ আকৌ কৰোণা হ'ব পাৰে, কিন্তু আপুনি কমচে কম তাক প্ৰিভেণ্ট কৰিব পাৰে, আপুনি তাক ৰখাব পাৰে। বহুত পাৰ্চেণ্ট কম থাকে যে আপোনাৰ হোৱাৰ চান্সটো আপোনাৰ কমি যায়। চ' আপুনি যাব পাৰে আৰু বিন্দাছ ল'ব পাৰে। এতিয়া টাইম হৈছে এৰাউণ্ড 11:30, মই গৈ আছোঁ কামপুৰ। খুৰাৰ ঘৰত কিবা এটা আলোচনা আছে, মই সেই আলোচনা কৰিবলৈ খুৰাহঁতৰ ঘৰত গৈ আছোঁ। যাওঁতে খুৰাহঁতৰ ঘৰ কামপুৰত হয়। খুৰাহঁতৰ ঘৰত যাওঁতে এটা চাহপাত বাগান পোৱা যায়, ৰাজাগাঁও চাহপাত বাগান। সেই চাহপাত বাগানৰ দৃশ্যটো দেখিবলৈ বৰ ধুনীয়া, বহুত ভাল লাগে। মই সেই দৃশ্যটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এতিয়া মই গৈ আছোঁ কামপুৰ, মই যাম আৰু মই গৈ পোৱাৰ আগতে আপোনালোকে চাই লওক সেই দৃশ্যটো কেনে লাগে। ভাল লাগিলে আপোনালোকে আহিব পাৰে, ফুৰিবলৈ আহিব পাৰে, আহি পেলাই চাব পাৰে। ইমান ধুনীয়া এটা পৰিৱেশ, গছ গছনি, চাহপাত বাগানৰ মাজে মাজে ফুলগছ আছে, কিবা কিবি ঠাই কিবা কিবি আছে, বিৰাট ধুনীয়া। আপোনালোকে চাওক, আপোনালোকে ভিডিঅ'টো চাওক, চালে আপোনালোকে ভাল পাব আৰু আপোনালোকে এবাৰ ফুৰিবলৈ ইয়াত আহি পেলাই চাওক। দুয়োপিনে চাহপাত বাগান আছে, লেফ্ট ছাইডত আছে, ৰাইট ছাইডত আছে। চাইনবোৰ্ড চাই ল'ব কি লিখা আছে, এনিমেল কৰিডৰ, ড্ৰাইভ কেয়াৰফুল, লাহে লাহে যাব লাগিব, এনিমেল পাব পাৰে, হাতী ঘোঁৰা বাঘ কিবা ওলাব পাৰে, ঠিক নাই। বা ৰাতিলৈকে মই বহুত দিন আহিলোঁ, ৰাতিলৈকে আনিলোঁ, মই বাঘ ঘোঁৰা হাতী একোৱে পোৱা নাই বাৰু। আপোনালোকে অলপ চাই চাই আহিব, বাজাৰত ওলাই যাব পাৰে, ক'ব পাৰি। কেমেৰা পাৰ্চন নাই, মই কেমেৰা পাৰ্চন ময়ে চলাই আছোঁ, ময়ে উঠাই আছোঁ, সেইকাৰণে অকণমান অসুবিধা পাব লাগিব আৰু উপায় নাই। আপোনালোকৰ কাৰণে আপোনালোকক দেখাবলৈ বিচাৰিম কিমান ধুনীয়া পৰিৱেশ। দেখা পালোঁ চাক, হাতী, এইটো চাক এটা অদ্ভুত, আপোনালোকে চাগে আগতে দেখা নাই। এনেকুৱা এটা পাহাৰ, গোটেই পাহাৰটো পাথৰৰে, গোটেই পাহাৰটো পাথৰৰ। এইটো হ'ল মাধৱ, এইখিনি জেগাটো মাধৱপাৰা বুলি কয়। ইয়াত আহিলে আপোনালোকে চাব পাৰিব, এটা পাহাৰ একেবাৰে পাথৰৰে, গোটেইটো পাথৰ, ইমান ডাঙৰ পাথৰ।
যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।